welcome to my YouTube channel. Like korbo, share korbo. Wallace par aisilo. Photo utha. Amar 12 baji gechi. Iman kosto hoise. Ona like koribo. Like koribo, share kori subscribe. Jor kara. Guys. Sab khelba laga ai gechi gari. Hello guys, we are heading towards Wallace Par. Wallace par. Let's go. Wallace par jaya to guys. Wallace par. Kela sama. Kalau marengi lagi. Iya, Wallace par ya so guys. Chalo apnaloke ami guys eman upurot jabaya nori gariya natane ami nami eta huskari jesu আমি কেলা নামি গলো বা আমি গলো দাই এই গাড়ি ৰখাইছি গাড়ীটো কেলা থৈ দিলে বে ইমান উপৰ ইমান হেৰিত ওপৰত আৰু ওপৰ আছে চাইদক আপোনাৰ ভিডিওটো শেষলৈ এনজয় হ'ব ফটো আমি ফটো শ্বুট কৰিবলৈ আহিছো চাইদক আপোনালোকে ও গাড়ীত বহি ললো এইয়া যাই আছো Wallace পাহাৰ this is for Wallace পাহাৰ करे जो छक जोरी क्यों ना सूरज की किरणें आने दे मेरे मीत अब चल जाने दे তেল তো লগাই দিবি পৰি Wallace পাহাৰ ওয়াল পৰা পৰি গেলো ভিউ চাওক আপোনালোকে ভিউ হাতীও দেখা পাব অলপ পিছত হাতীও দেখা পাব বাঘ ভালুক দেখা পাব যদি ভাগ্যত থাকে হাতী বাঘ ভালু not partial rider তিনটা photography চলি আছে guys ফাৰ্ষ্ট মন্দিৰ পাই গলো গেলা গাড়ী যাৱাহে কথা আৰু এমান তলত ভিউ সুন্দৰ ভিউ নাজাৰা দেখাই আপোনালোকক গৈ লৈ আছো Wallace পাহাৰ ইমান সুন্দৰ মাজে গাড়ী ৰাখিম গাইছ ৰাখিং और खाना एन्जॉय करिং फोटो खिचिং আৰু পাৰ্কিং মিলা নাই आज तक तेरा बेकार रास्ता होइং गाइस शिलং रास्ता फालिंग गाइस मिनी शिलং लाइट गाइस शिलং लाइट আপোনালোকে একবাৰ रास्ता पाइम गाइस माथा घुराइং गाइस একবাৰ ভিউটো চাওক ভিউটো আৰু একবাৰ কৈছো ভিউ চাওক আৰু ফাৰ্ষ্ট চাওক একা শিলঙৰ দৰে বঢ়িয়া লাগিং গাইস এই শিলং ৰাইড গাইস ভিউ চাওক ভিউ আৰু পিছফালে চাওক এই পালো Wallace পাহাৰ পাও নাই বৰ্তমান পাম আৰু জংঘলৰ মাজে সৰু আলিৰ হৈতে আমি বৰ্তমান গৈ আছো Wallace পাহাৰ আৰু লগতে আমাৰ আৰু সকাই টকাই পাম নাই গাড়ী যাওক আপোনালোকে চলি না আমি ৰাইডাৰ আছো না আমাৰ ৰাইডাৰ আছে আগত গাইছ আমি আহি আছো Wallace পাহাৰ আমি মানে ইমান ওপৰত সেইকিনে আমি খোজকাঢ়ি আহিব লগা হৈছে আৰু চকাটো নাই পাম এই আপোনালোকে চাব পাৰে চকাটো নাই পাম আকৌ তিনিটা উঠছো দবাই দিয়া ৰাইডাৰ দবাই দিয়া এইয়া অলপ ভিউ চাওক একবাৰ ভিউ কিমান ওপৰত দিছ ইজ ফৰ ৰাইডাৰ ভাল লাগিল না গাইস মাজে চাইডক খোজকাঢ়ি ভৰি দি উঠি গৈছে এনেকুৱা খোজকাঢ়ি ঠাকা ভাইছো কিন্তু নেকি ৰাইডাৰটো ভাগৰি গেছি গাড়ী উঠি ললো তথাপিও উপায় নাই আৰু কিমান খোজকাঢ়িব ভিউ এটা খানা খাব আহে পিকনিক প্লেচ পুৰা আৰু পিকনিক প্লেচ একদম আৰু পাবি ভিউ পালো এটা ফটো উঠিব পাৰিম এ চাওক কি মস্ত শিল মই উল্টি নেগেলি হ'ল চাওক আপোনালোকে ইমান ধুনীয়া ভিউ এটা পানী থাকিলে আৰু ভাল লাগিলে গাইস দেখা গাইস ইয়াতে জংগলী মানুহ আহিম গাইস ড্ৰয়িং আঁকিম জংগলী মানুহ আহিম ড্ৰয়িং আঁকিম ছবি আঁকিম গাইস পেছাব কৰিম গাইস আৰু পেছা এইবিলাক নকৰি নাপাইম এটা ফটো উঠিম ভিউ চাওক আপোনালোকে ভিউ দিছ ইজ ফৰ रांझे बता दे मेरी गड़बड़ी कर ले मुखबरी ना कर जोरा जोरी रेडी আমি আকৌ নেক্সট ৰাইডলৈকে যাই আছো ট্ৰেভেলিং এয়া আমাৰ হ'ল ফটো কেমেৰা গলতে আছে মুখত অলপ
শিখৰ খাই লৈছোঁ আৰু শিখৰ পেণ্টটো শিখৰ ৰজনী নহয় চিগনেচাৰ এই আমি এতিয়া মেইন ৱালৰ পৰা একদম মেইন হেৰিলৈকে যাম পুৰা ওপৰলৈকে জলদি আমাক এতিয়া আমাৰ 100 আরে সাপ চাপ লৈ যাওঁ ৰাতি জন্তু ঘাটি চাটি পুৰা ইমান ওপৰত আহিছোঁ ইমান ওপৰত এইখন পাহাৰ এইবিলাক চব পাহাৰ আপোনালোকে গম পাব কিমান ওপৰত আছোঁ এই তাতে আছিলোঁ আমি সেইবিলাক আৰু কিমান কি জংগলী জংগলী মুৰ্গী মাছ কেলা খাব পালে গেলা কেলা সেইটো ভাগ্য ভাল দেখিছা কি ভাল বস্তু দেখিছোঁ ইমান ডাঙৰ ডাঙৰ পাথৰ বিয়া পৰা ভিউ দেখাব সেই পাহাৰ চাহাৰ নাগেলা ভিউ চাওক ভিউ আপোনালোকে ভিউ নাজাৰা দেখো নাজাৰা কিয় নাজাৰা হে মই ইয়াৰ পৰা আগত যোৱাই নাই যাওঁ নাই বেছি দূৰ নাই নাই মই গৈছোঁ দুইবাৰ মানে মই ইয়ালৈ আহিছোঁ Wireless Power Zindabad. Guys, nungi kasi kali. Telna lagi man uporot. Man uporot. Rock. Hey guys, welcome to my YouTube channel. আপোনালোকে যদি ভাল পাই ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব ইমান ওখ গাই চাওক ইমান ওখ গাড়ী ঠেলিব লগা হৈ গৈছে View, this is for view. মজা লাগিছে আহি একদম ইমান ধুনীয়া লাগিছে নহয় ৰাস্তা চাওক guys Laru up maksi deh. Pai kan? Pura dah, nampai dia. Gari yang nak aja amat tinggal. Palu ya. This is for you. Ya Allah. Bisa guys view. Man. Oh. Gari geli hai lawa. Gari na. Mau nami jauh. Gimana kia sebe? Motor dah kasih sebe. Ibe ni jora ni ibe. Guys. Views up. Sab khelba laga hai kisi gari. Ede laga de ro. Chop. Views up guys. Here mana be? Views. Guys, thằng lấy cái sao view sao? Ông đang là view sao ông đang cái view sao? Guys, ông đang là view sao view? Oh my god. Wireless power আইছিল ফটো উঠা আমার বড় বাজি গেছি এ চাও ওই কেলা নাই লাগা গাইস ইতে ক্যামেরা উল্টি গেল ক্যামেরা লাইটটা খতম হয়ে গেল ইস ইমান কষ্ট হইছে আমরা লাইক করিব শেয়ার করি সাবস্ক্রাইব করিব গাইস
ইমান কষ্ট হৈছে লাইক কৰিব শ্বেয়াৰ কৰি সাবস্ক্ৰাইব কৰিব গাইছ আহি পৰি হৰি বৰ্তমান পাই গ'লো ৱালেছ পাহাৰ পৰি হৰি যিকে নহওক আমাৰ টেমেল ষ্টাৰ্ট কৰিছোঁ আৰু অলপমান আছে ধৰক আপোনালোকে ধৰক মোৰ লগত ধৰক দীপ ধৰ চাওক আৰু অলপমান আছে এইখিনি আমি কমপ্লিট কৰিমেই যি কি নহওক গাইছ 1 2 3 একেলগে দাঁড়িম বলক গাইছ বলক গাইছ পাই গেল ৱালেছ পাহাৰ পাই গেল গাইছ We just reached the destination mark. এই টাৱাৰটোক চাওঁ ইয়াৰ লাগি দেখিছে গাইছ আমি আহি পাই গেলো ৱালেছ পাহাৰ ইছ গুৱাহাটীত আছে গুৱাহাটী গাইছ চাওক তাৰ তলত আমি অলপ সময় বহিলোঁ ইমান ভাগৰ লাগছি পেটৰ বিষ উঠি গৈছে লাইক কৰ ফ'ল' কৰে চাওক আপোনালোকে চাওক আপোনালোকে ইমান ডাঙৰ ওপৰত গাইছ ভিউ চাওক গাইছ ভিউ This is for view. View shot guys, view. Guys, এইটোৱে হ'ল কি মন্দিৰ আছিল ৱালেছ মন্দিৰ বুঢ়া গোহাঁই ভিউ চাওক